Hi friends, welcome back to our channel once again. So আজিৰ ভিডিঅ'টোত আমি DTE আসামৰ যি জুনিয়ৰ এছিষ্টেণ্টৰ কম্পিউটাৰ স্কিল টেষ্ট পৰীক্ষা হৈছিলে তাত এক্সেলৰ কুৱেশ্যন পেপাৰত যি কুৱেশ্যন আহিছিলে চ' এই কুৱেশ্যনটো আমি ডিছকাছ কৰিম প্ৰিভিয়াছ ভিডিঅ'টোত আমি DTE আসামৰ জুনিয়ৰ এছিষ্টেণ্টৰ যি ৱৰ্ডৰ কুৱেশ্যন আহিছিলে এই ৱৰ্ডৰ কুৱেশ্যনটো আগৰ ভিডিঅ'টো ডিছকাছ কৰিছোঁ আৰু যিবিলাক আমি কম্পিউটাৰ স্কিল টেষ্টৰ ওপৰত ভিডিঅ' বনাইছোঁ গোটেইখিনিৰে আপোনালোকে একেলগে প্লেলিষ্টৰ লিংক পাই যাব ডেছক্ৰিপশ্যন বক্সত তাৰ পৰা চাব পাৰিব লগতে এই পিডিএফটো আমাৰ সাবস্ক্ৰাইবাৰ বন্ধু এজনে মেইলত সেন্ড কৰিছে সো তেওঁকো আমি ধন্যবাদ জনাইছো তেওঁ আমাক সো পিন্টু গোহাঁই ব্ৰয়ে আমাক এই কুৱেশ্যন পেপাৰটো প্ৰভাইড কৰিছে সো তেওঁক আমি থেংক ইউ ক'বলৈ বিচাৰিছোঁ তেওঁ আমাক এই কুৱেশ্যন পেপাৰটো প্ৰভাইড কৰিছে সো এই কুৱেশ্যন পেপাৰটো আমি এতিয়া সলভ কৰিম লগতে আপোনালোকৰ লগত যদি কম্পিউটাৰ স্কিল টেষ্টৰ এক্সট্ৰা কুৱেশ্যন পেপাৰ আছে তেতিয়াহ'লে আপোনালোকে মেইল কৰি দিব পাৰিব মই মেইলৰ লিংকটো কমেণ্ট ছেকশ্যনত পিন কৰি দিম তাৰ পৰা আপোনালোকে মেইলত কুৱেশ্যন পেপাৰটো মোলৈ মেইল কৰি দিব পাৰিব তো আপোনালোকে এই কুৱেশ্যনটো চাব এই কুৱেশ্যন আপোনালোকক ডাইৰেক্ট কুৱেশ্যন দি দিছে আপোনালোকে এক্সেলত গৈ লিখিব লাগিব গোটেইখিনি ইয়ালৈকে টাইপ কৰিব লাগিব তাৰপিছত নাম্বাৰ যি দিছে আপোনালোকক আইটেম ইয়াত দিছে A1 A2 A3 যি আছে গোটেই টাইপ কৰিব লাগিব নাম্বাৰ আৰু প্ৰাইজ মানে 113টা নাম্বাৰ আছে আৰু এটা প্ৰাইজৰ দাম 296.18 সো এই দুটা মাল্টিপ্লাই কৰিলে এনসাৰটো আপোনালোকে ইমান পাব আৰু গোটেইখিনি মাল্টিপ্লাই কৰিলে আপোনালোকে এনসাৰটো ইমান পাব সো ইয়াত সাইডত এনসাৰ বিলাক দিয়া আছে এতিয়া এই গোটেইখিনিৰ গ্ৰেন্ড টোটেল কৰা আছে এই গোটেইখিনিৰ টোটেল মানে সাম কৰা আছে প্লাস কৰা আছে সো এই গোটেইখিনি আপোনালোকে ধৰক ইয়াৰ আপোনালোকে কৰি দেখুৱাব লাগিব এক্সেলৰ ফৰ্মুলা ইউজ কৰি এই কুৱেশ্যনটো আপোনালোকে সলভ কৰিব লাগিব ইয়ালৈকে লিখিব লাগিব তাৰ পিছত এই দুটা মাল্টিপ্লাই আমি এক্সেলৰ ফৰ্মুলা ইউজ কৰি মাল্টিপ্লাই কৰি এইটো লিখিব লাগিব মিন্স এইটো উলিয়াব লাগিব এইটো এজ ইট ইজ আপোনালোকে তাত টাইপ কৰিলে নহব এই গোটেইখিনি টাইপ কৰি ল'ব তাৰ পিছত এক্সেলৰ ফৰ্মুলা ইউজ কৰি এই বাকিখিনি আপোনালোকে উলিয়াব লাগিব তাৰপিছত যি নেক্সট আছে আমাৰ এই কুৱেশ্যনটো এই কুৱেশ্যনৰ প্ৰথমতে আপোনালোকে এই গোটেইখিনি টাইপ কৰিব লাগিব এই গোটেইখিনি টাইপ কৰাৰ পিছত এইটো ডাটাৰ পৰা আমি এইটো চাৰ্ট বনাব লাগিব এইটো গ্ৰাফৰ নিচিনা যি চাৰ্ট আছে এই চাৰ্ট আমি বনাব লাগিব সো সিম্পলি এইটো কৰিব লাগিব ইয়াৰ কাৰণে আপোনালোকক 20 মিনিটছ দিয়া আছে আৰু এই দুটাৰ কাৰণে আপোনালোকক 10 মাৰ্কছ দিছে সো বলক এইটো আমি এক্সেলত সলভ কৰিম এতিয়া ফাৰ্স্ট অফ অল আমি এক্সেল ওপেন কৰি পেজ লেআউটৰ অপচনত গৈ আমি A4 সাইজত গৈ A4 সাইজ সিলেক্ট কৰিব লাগিব তাৰ পিছত আপোনালোকে যি সেল বিলাক আছে এই সেল বিলাকৰ সাইজটো আপোনালোকে বঢ়াব পাৰিব ইনক্ৰিজ কৰিব পাৰিব সো এই সেল বিলাকৰ সাইজটো আমি বঢ়াই আছো যেহেতু আমাৰ যি ডাটা দিয়া আছিল এই ডাটাটো 5টা কলমত লিখা আছিল সো এই হিচাপত আমি কলম বিলাক আৰু সেল বিলাক সেট কৰিছো সো আপোনালোকে এনেকে সেট কৰি লব নিজৰ হিচাপত যি কুৱেশ্যন পেপাৰত দিছে তেনেকৈ তাৰ পিছত আপোনালোকে 3-4টা সেল সিলেক্ট কৰি লব এই গোটেইখিনি সেলত আমি এতিয়া যি আমাৰ টোটেল এমাউন্ট ৰিকোয়াৰ্ড ফৰ যি লিখা আছে সো আমি এটো লিখিব লাগিব সো সেইকাৰণে আমি এই গোটেই সেল বিলাক সিলেক্ট কৰি লৈছো এনেকে আপোনালোকে লিখিব পাৰিব টোটেল এমাউন্ট ৰিকোয়াৰ্ড ফৰ আইটেমছ সো এইটো কৰিবলৈ আপোনালোকে ধৰক এই গোটেইখিনি সেল সিলেক্ট কৰিবলৈ মাৰ্জিন সেন্টাৰত সিলেক্ট কৰি দিলে এই যি আপোনালোক এক্সট্ৰা যি সেল বিলাক আছিল এই 4টা সেল মিলি এটা সেল হৈ গল মিন্স মাজত যিবিলাক আজডাল আছিল ইয়া গোটেই আজডাল আতৰি গৈছে সো আকৌ গোটেইখিনিতে আপোনালোকে মাৰ্জিন সেন্টাৰ ইউজ কৰিবও পাৰিব তেতিয়ালে আপোনালোকৰ যি সেন্টাৰত আহিব আখৰবিলাক সো গোটেইখিনি হোৱা নাই আকৌ সিলেক্ট কৰিম তাৰ পিছত মাৰ্জিন সেন্টাৰত সিলেক্ট কৰাৰ পিছত আখৰবিলাক মাজত আহি গৈছে এতিয়া আমি যি আমাৰ ধৰক বক্স ক্ৰিয়েট কৰা আছে এই বক্সৰ হিচাপত আমি ইয়াত লিখি যাম এইটো মই যি আমাৰ ভিডিও আছে এই স্পিডত ফৰৱাৰ্ড কৰি দিম যাতে আপোনালোকৰ টাইমটো বেছিকৈ খৰচ নহয় সো সেইকাৰণে আমি এতিয়া এই ভিডিওটো অলপ স্পিডত ফৰৱাৰ্ড কৰি দিম এতিয়া কুৱেশ্যনৰ হিচাপত আপোনালোকে নিজে এক্সেলত এনেকৈ টাইপ কৰি ল'ব মই এই ভিডিওটো স্পিডত ফৰৱাৰ্ড কৰি দিছোঁ সো আমাৰ ইয়াত স্পিডত লিখা আছে হৈ আছে মিন্স স্পিডত ফৰৱাৰ্ড কৰি দিছোঁ ভিডিওটো আপোনালোকে গোটেইখিনি আপোনালোকে নিজে টাইপ কৰিব লাগিব সো আপোনালোকৰ টাইপিং স্পিডো আপোনালোকৰ থাকিব লাগিব তেতিয়া সময়মতে আপোনালোকে টাইপিং কৰিব পাৰিব
সো এইটো লিখাৰ পিছত আমি গোটেইখিনি সিলেক্ট কৰি ল'ব লাগিব সিলেক্ট কৰাৰ পিছত আমি এতিয়া যি আমাৰ চেণ্টাৰ এলাইনমেণ্টৰ অপশ্যন আছে সো তাত ক্লিক কৰিম তেতিয়া আমাৰ আখৰবিলাক চেণ্টাৰত আহি যাব আৰু কুৱেশ্যনত যেনেকৈ ইনষ্ট্ৰাকশ্যন দিছিলে এই হিচাপত মিলিব আকৌ এবাৰ সিলেক্ট কৰি পেলাই আমি যি আমাৰ বৰ্ডাৰৰ অপশ্যন আছে গোটেই বৰ্ডাৰ লগাব লাগিব সো অল বৰ্ডাৰত সিলেক্ট কৰিম অল বৰ্ডাৰত সিলেক্ট কৰিলে গোটেইখিনিতে বৰ্ডাৰ লাগি গ'ল এতিয়া তলৰ আমি 4টা সেল সিলেক্ট কৰি মাৰ্জিন চেণ্টাৰ কৰিলোঁ আৰু এতিয়া গোটেইখিনি সিলেক্ট কৰি বৰ্ডাৰত সিলেক্ট কৰিম অল বৰ্ডাৰত এতিয়া তলত লিখা আছে আমাৰ টোটেল এমাউণ্ট বুলি লিখা আছে সো আমি ইয়াত টোটেল এমাউণ্ট বুলি লিখিব পাৰিম সো আপোনালোকে তেনেকে যি কুৱেশ্যন পেপাৰটো আপোনালোকে ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত পাই যাব তাৰ পৰা চাই আপোনালোকে নিজে কৰিব পাৰিব সো এই কুৱেশ্যন পেপাৰৰ লিংক আপোনালোকে ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত পাই যাব তাৰ পৰা চাই ইনষ্ট্ৰাকশ্যন মতে আপোনালোকে গোটেইখিনি নিজে কৰি ল'ব পাৰিব সো এইটো কৰিলোঁ এতিয়া আমি জাষ্ট আমাৰ যি টাইটেলবিলাক আছে এইটো বোল্ড কৰিব লাগিব সো সিলেক্ট কৰি বিৰ অপশ্যনত ক্লিক কৰি দিলে বোল্ড হৈ যাব সো আমি এইটো কৰিলোঁ এতিয়া আমি ফৰ্মুলা ইউজ কৰিম এতিয়া এক্সেলৰ যদি আপোনালোকে সেলবিলাকৰ সাইজটো অলপ বঢ়াম বুলি ভাবে তেতিয়াহ'লে সাইডৰ পৰা আপোনালোকে সেলবিলাকৰ সাইজটো বঢ়াব পাৰিব যদি আপোনালোকে নবঢ়ায় তেতিয়া একো কথা নাই যদি আপোনালোকে বঢ়াম বুলি ভাবে তেতিয়াহ'লে আপোনালোকে সাইডৰ পৰা অলপ বঢ়াব পাৰিব সো এইটো কৰাৰ পিছত আমি ফৰ্মুলা ইউজ কৰিম এতিয়া আমি ফাৰ্ষ্ট অফ অল ফৰ্মুলা ইউজ কৰিবলৈ ইকুৱেল লিখিব লাগিব সো ইকুৱেল লিখিম তাৰপিছত যিটো সেল মাল্টিপ্লাই কৰিব লাগিব এইটো সিলেক্ট কৰি ষ্টাৰ মাৰ্ক লিখিব লাগিব ষ্টাৰে মাল্টিপ্লাই কৰা বুজায় সো ষ্টাৰ মাৰ্ক লিখি আৰু নেক্সট সেলটো সিলেক্ট কৰি এণ্টাৰ দবাই দিলে মাল্টিপ্লাই হৈ এনসাৰটো আহি যাব সো এনসাৰটো আহি গ'ল এতিয়া এই যি আমাৰ এনসাৰ আহি গ'ল এই এনসাৰৰ সেলৰ ৰাইট সাইডৰ তলৰ কৰ্নাৰ সিলেক্ট কৰি তললৈ ড্ৰেগ কৰি দিলে আপোনালোকে গোটেইখিনিতে একে ফৰ্মুলা ইউজ হৈ এনসাৰটো পাই যাব এতিয়া মাল্টিপ্লাইটো হৈ গ'ল এতিয়া গ্ৰেণ্ড টোটেল উলিয়াবলৈ ইকুৱেল লিখিব লাগিব তাৰপিছত সাম লিখিম এতিয়া ওপৰৰ যি সেল আছে এইটো সিলেক্ট কৰি ইজটো লিখিব লাগিব কিবোৰ্ডৰ পৰা ইজটো লিখিবলৈ একেবাৰে তলৰ সেলটো সিলেক্ট কৰি ব্ৰেকেটটো ক্লোজ কৰি এণ্টাৰ দবাই দিলে টোটেল হৈ যাব সো ইমান কৰিলে আপোনালোকৰ যি মাৰ্কস খুদিছে এই কুৱেশ্যনত সো এই কুৱেশ্যনৰ আপোনালোকে মাৰ্কসটো পাই যাব ইমান কৰি দিলে আপোনালোকে এনসাৰটো আপোনালোকৰ কাৰেক্ট হৈ গ'ল আৰু আপোনালোকে যিমান মাৰ্কস আছে এই মাৰ্কসটো পাই যাব এনেকৈ আপোনালোকে প্ৰিণ্ট প্ৰিভিউৰ পৰা আপোনালোকৰ লিখা কেনেকুৱা হৈছে চাব পাৰিব সো অলপ আমাৰ যি বাকচ আছে এইটো মাজত মিলা নাই সো ইয়াৰ কাৰণে A4 সাইজৰ ভিতৰত আমি মিলাইছো যি মাজৰ পৰা এটা আঁচডাল টনা আছে এই আঁচডাললৈকে আমি মিলাই পেলাই বক্সবিলাক তাৰ হিচাপত মিলাই লৈছো এতিয়া আমি আকৌ প্ৰিণ্ট প্ৰিভিউৰ অপশ্যনত গৈ চাব পাৰিম এতিয়া আপোনালোকে চালে গম পাই যাব যি আমাৰ এইটো চাৰ্ট দিছিলে বা এইটো আমাৰ যি ইনষ্ট্ৰাকশ্যন দিছিলে তাৰ হিচাপত আমি কৰি দেখুৱাবলৈ পাৰিছোঁ আৰু আপোনালোকৰ যিমান মাৰ্কস আছিলে মাৰ্কস আপোনালোকে পাই যাব এতিয়া যি আমাৰ নেক্সট কুৱেশ্যন আছিলে এই কুৱেশ্যনটোৰ কাৰণে আমি পেজ লেআউটত গৈ A4 সাইজত সিলেক্ট কৰি ল'ম A4 সাইজত সিলেক্ট কৰাৰ পিছত আমাৰ A4 সাইজৰ অপশ্যনলৈ আহি গ'ল এতিয়া আমি সেলবিলাক নিজৰ ইচ্ছাত মিলাব পাৰিম সো ওপৰৰ পৰা আপোনালোকে সেলবিলাক মিলাব পাৰিব সো তাৰপিছত এইটো কৰাৰ পিছত এতিয়া আমি এই ভিডিঅ'টো মই অলপ স্পীডত ফৰৱাৰ্ড কৰি দিম যাতে আপোনালোকৰ টাইমটো বাচি যায় এতিয়া আমাৰ যিবিলাক সেল আছিলে এই সেলবিলাক আমি আমাৰ যি ইনষ্ট্ৰাকশ্যন আছিলে এই ইনষ্ট্ৰাকশ্যনৰ হিচাপত মিলাইছোঁ আৰু আপোনালোকে এনেকৈ মিলাব পাৰিব এতিয়া যি আমাৰ ফাৰ্ষ্ট সেল আছে ইয়াত আপোনালোকৰ কুৱেশ্যন পেপাৰে যি লিখা আছিলে আপোনালোকে এইটোৱে লিখিব লাগিব ৱাটাৰ কণ্টিনেণ্ট আৰু তাৰপিছত ব্ৰেকেটৰ ভিতৰত আপোনালোকৰ যি পাৰ্চেণ্টেজৰ অপশ্যন আছিলে এইটো লিখা আছিলে সো আকৌ আমি ৱাটাৰ কণ্টিনেণ্ট লিখি পাৰ্চেণ্ট লিখিব লাগিব যিহেতু আমাৰ যি কুৱেশ্যন আছিলে তাৰ হিচাপত নিমিলিলে সো আকৌ আমি সেলত সিলেক্ট কৰিব লাগিব তাৰপিছত আমাৰ যি মাৰ্জিন চেণ্টাৰ নহয় যি ওপৰৰ ৱেব টেক্সটৰ যি অপশ্যন আছে তাত ক্লিক কৰিলে এই যি আখৰ আছে তলত আহি যাব আৰু চেণ্টাৰত কৰি দিলে আখৰবিলাক চেণ্টাৰত গুচি যাব তেনেকৈ গোটেই সেলবিলাক আপোনালোকে মিলাই ল'ব প্ৰথমতে আপোনালোকে আখৰবিলাক টাইপ কৰি চিম্পলি লিখি যাব তাৰপিছত আপোনালোকে ৱেব টেক্সটত ক্লিক কৰি আৰু চেণ্টাৰত লাষ্টত একেবাৰে গোটেইখিনি সিলেক্ট কৰি চেণ্টাৰত কৰি দিলে গোটেই আখৰবিলাক চেণ্টাৰত আহি যাব সো এতিয়া মই যি আমাৰ ভিডিঅ' আছে এইটো স্পীডত ফৰৱাৰ্ড কৰি আছোঁ
এতিয়া মই এই ভিডিঅ'টো স্পীডত ফৰৱাৰ্ড কৰি আছোঁ চ' আপোনালোকেও ভিডিঅ'টোৰ যি আছে আপোনালোকে এইটো স্কিপ কৰিব পাৰিব ইয়াৰ পৰা অলপ দূৰলৈকে তাৰপিছত আপোনালোকৰ যি নেক্সট আছে এইটো আপোনালোকে চাব পাৰিব চ' ইয়াৰ পৰা আপোনালোকে যেনেকৈ কৰিছোঁ এইটো আপোনালোকে চাই যাব পাৰিব যেনেকৈ গোটেইখিনি লিখিছোঁ তাৰপিছত আখৰ যি আছে এই আখৰবিলাক ধৰক ৱেব টেক্সট ক্লিক কৰিছোঁ তাৰপিছত মাজত আহি গৈছে তাৰপিছত এতিয়া গোটেই আখৰ গোটেই যিবিলাক লিখা আছে ইনষ্ট্ৰাকশ্যন হিচাপত এইটো লিখি যাম তাৰপিছত একেবাৰে গোটেইখিনি ছিলেক্ট কৰি মাৰ্জিন চেণ্টাৰ নহয় আমাৰ যি চেণ্টাৰ এলাইনমেণ্টৰ অপশ্যন আছে এই চেণ্টাৰ এলাইনমেণ্টৰ অপশ্যনত আমি ক্লিক কৰি ল'ম চেণ্টাৰ এলাইনমেণ্টৰ অপশ্যনত ক্লিক কৰিলে গোটেই আখৰবিলাক মাজত আহি যাব আৰু আমাৰ যি ইনষ্ট্ৰাকশ্যন আছিলে এই ইনষ্ট্ৰাকশ্যনৰ হিচাপত আমাৰ কুৱেশ্যনটো মিলি যাব এইবিলাক লিখিবলৈ আপোনালোকক বহুত সময় লাগিব সেইকাৰণে আপোনালোকৰ টাইপিং স্পীডটো থাকিব লাগিব চ' এই গোটেইখিনি লিখিলোঁ এতিয়া এই গোটেইখিনি আমি ছিলেক্ট কৰিম ওপৰৰ আখৰবিলাক বোল্ড কৰি দিলোঁ আৰু যি ছাইডৰ আখৰবিলাক আছিলে এইবিলাকত আমি বৰ্ডাৰ লগাই চেণ্টাৰ এলাইনমেণ্টত ক্লিক কৰি আখৰবিলাক চেণ্টাৰত আনি ল'লোঁ এতিয়া ইনষ্ট্ৰাকশ্যনৰ হিচাপত মিলি গৈছে আপোনালোকে চেলবিলাক নিজৰ ইচ্ছাৰ হিচাপত মিলাব পাৰিব কুৱেশ্যন পেপাৰটো চাই পেলাই এতিয়া আমাৰ যি এই চেলবিলাক ক্ৰিয়েট কৰিলোঁ প্ৰিণ্ট প্ৰিভিউৰ পৰা আপোনালোকে চাব পাৰিব চ' এনেকুৱা দেখিছে স্পীডত যিহেতু ভিডিঅ' আছে চ' সেইকাৰণে আপোনালোকে ভালদৰে দেখা নাই চাগে চ' এতিয়া আমি এই গোটেই চেলবিলাকৰ যি কুৱেশ্যন আছে হ'লচেলত গোটেইখিনিক ছিলেক্ট কৰি আমি চাৰ্ট এটা ক্ৰিয়েট কৰিব লাগিব এতিয়া এই গোটেইখিনিক আমি ছিলেক্ট কৰি ল'লোঁ ছিলেক্ট কৰাৰ পিছত ইনচাৰ্টত গৈ স্কেটাৰৰ যি অপশ্যন আছে তাত গৈ আমি চাৰ্ট এটা ক্ৰিয়েট কৰি ল'লোঁ এতিয়া আমাক কি চাৰ্ট লাগে আপোনালোকে কুৱেশ্যন পেপাৰ চালে গম পাই যাব আমাৰ যি ইয়াত এটা এক্সট্ৰা চাৰ্ট এড হৈছে এইটো ৱাটাৰ কণ্টেইনাৰ যি গ্ৰীণ কালাৰৰ আছে এইটো আমাক কুৱেশ্যন পেপাৰত নালাগে দিয়া নাই চ' আমি এইটো ডিলিট কৰি দিম এতিয়া আমাক যিহেতু কুৱেশ্যন পেপাৰত 7ৰ পৰা 14 লৈকে নাম্বাৰবিলাক ছেট কৰা আছে চ' তাৰ ৰাইট চাইডে ক্লিক কৰি পেলাই এইটোক ছিলেক্ট কৰি আমি মিনিমামটো আমি 7 কৰিম আৰু মেক্সিমাম যিহেতু 14 আছে এইটো ক্লিক কৰি এণ্টাৰ দবাই দিলোঁ এতিয়া আমাৰ যি আমাৰ কুৱেশ্যন পেপাৰ আছে তাৰ লগত মিলিছে এতিয়া আমাৰ যি টাইটেলবিলাক এড কৰা আছে কুৱেশ্যন পেপাৰত চাৰ্টত চালে গম পাই যাব কোনটো ফ্ৰণ্ট চুজ কৰিলে আপোনালোকৰ এইটো মিলি যায় এই হিচাপত চুজ কৰি ল'ব মই যিহেতু এটা ফ্ৰণ্ট চুজ কৰি লৈছোঁ তাৰপিছত যি আমাৰ ইয়াত ছাইডত যি লেফ্ট ছাইডৰ যি ছাইডত লিখা আছে ড্ৰাই ডেঞ্চিটি পাৰ্চেণ্টেজ লিখা আছে চাগে মই এইটো পিছত অডিঅ'টো দিয়া আছোঁ চ' সেইকাৰণে ক'ৰবাত মিষ্টেক হ'বও পাৰে মই প্ৰথমতে স্ক্ৰীন ৰেকৰ্ড কৰিছোঁ আৰু পিছত মই আপোনালোকৰ অডিঅ' দি আছোঁ চ' তাৰপিছত আমি ৱাটাৰ কণ্টিনেণ্টৰ যি অপশ্যন আছে এইটো আমি তলত লিখি ল'লোঁ আৰু ওপৰত একো লিখা নাই গতিকে ওপৰত এইটো চাৰ্ট নালাগে চিম্পলি এই চাৰ্ট আপোনালোকে ওপৰতো ডিলিট কৰি দিব পাৰিব চাৰ্ট টাইটেল যি আছে এতিয়া এই কৰি দিলোঁ এতিয়া যি চাৰ্টৰ যি বেকগ্ৰাউণ্ডত যি আমাৰ এটা গ্ৰিড লাইন মানে আঁচডাল যি বনি আছে এইবিলাক নালাগে চ' এইবিলাকত আমি সৰু সৰু যিবিলাক আঁচডাল আছে এটাত ছিলেক্ট কৰি ডিলিট অপশ্যনত কীবোৰ্ডৰ পৰা ছিলেক্ট কৰি দিলে ক্লিক কৰি দিলে হ'ল চ' এতিয়া আমি এই যি আমাৰ বেকগ্ৰাউণ্ডৰ যিবিলাক গ্ৰিড লাইন বনি আছে এই গ্ৰিড লাইনবিলাক সৰু সৰু আঁচডালক ছিলেক্ট কৰি এবাৰ ডিলিট অপশ্যনত ক্লিক কৰিলে গোটেইবিলাক গুচি যাব এতিয়া যি আমাৰ ড্ৰাই ডেঞ্চিটি এইবিলাক লিখা আছে এইটো এই লেফ্ট ছাইড এই ওপৰত আছিলে চ' কুৱেশ্যন পেপাৰ চালে আপোনালোকে গম পাই যাব চ' সেইকাৰণে এইবিলাক আমি ওপৰত লৈ গ'লোঁ এতিয়া এইবিলাক আমি ছাইডত লৈ যাম এইটো যি আমাৰ চাৰ্ট বনিছে এই চাৰ্টটো আমি ছাইডত লৈ গৈ আমি চাব পাৰিম চ' আমি প্ৰিণ্ট প্ৰিভিউৰ অপশ্যনত গৈ চাইছোঁ চ' চাৰ্ট আমাৰ আধাকৈ আহিছে চ' আমি এই চাৰ্টটো সৰু কৰি তলত ছেট কৰিম যিহেতু A4 সাইজত আপোনালোকে প্ৰিন্ট কৰিব লাগিব চ' সেইকাৰণে এই চাৰ্টটো আমি যিমান পাৰিম ইমান সৰু কৰি আমি তলত যি আমাৰ এইটো আমাৰ যি ইনষ্ট্ৰাকশ্যন দিছিলে আৰু আমি যি বক্সবিলাক ক্ৰিয়েট কৰিছিলোঁ তাৰ তলত আমি এই চাৰ্টটো ৰাখিব লাগিব চ' সেইকাৰণে আমি এই চাৰ্টটো তলত আনিলোঁ আৰু তাৰ তলত আমি এতিয়া এই চাৰ্টবিলাকক আমি সৰু কৰি ছেট কৰি দিব লাগিব চ' ইয়াৰ কাৰণে আমি আকৌ প্ৰিণ্ট প্ৰিভিউ চেক কৰিম আমাৰ চাৰ্টডাল সম্পূৰ্ণকৈ নাহে চ' কিয় অহা নাই তাৰমানে আমাৰ যি A4 সাইজৰ যি আঁচডাল বনিছে এই আঁচডালৰ ভিতৰত থাকিলেহে এই চাৰ্টডাল সম্পূৰ্ণকৈ আপোনালোকৰ প্ৰিণ্ট কৰিলে প্ৰিণ্টত আহিব চ' ইয়াৰ কাৰণে আমি এই যি আমাৰ লিখা আছিলে এইবিলাক আমি অলপ ছাইডত লৈ যাম আৰু এই চাৰ্টটো অলপ ডাঙৰ কৰি
ডাইৰেক্ট সৰু কৰি দিম, ছাইডৰ পৰা আমি সৰু কৰিব পাৰিম। চ' এইটো কৰাৰ পিছত আকৌ আমি প্ৰিণ্ট প্ৰিভিউ অপশ্যনত গৈ আমি চেক কৰিব পাৰিম আমাৰ চাৰ্ট যি দিয়া আছে এইটো চাৰ্ট আমাৰ A4 চাইজত আহিছে নে অহা নাই। এতিয়া চালে আপোনালোকে গম পাই যাব যে এই চাৰ্টডাল A4 চাইজত আহিছে, কিন্তু আমি অলপ সৰু কৰিলে আমাৰ এই বক্সৰ ভিতৰত যি আমাৰ বক্সৰ শ্বেপ বনি আছে এই বক্সৰ শ্বেপটো আমাৰ তাত আহি যাব। চ' ইয়াৰ কাৰণে আমি এই A4 চাইজৰ ভিতৰত আনি পেলাই এতিয়া আমি প্ৰিণ্ট প্ৰিভিউত গ'লে আমি চাব পাৰিম আমাৰ চাৰ্টডাল সম্পূৰ্ণকৈ আহিছে নে হোৱা নাই। এতিয়া আপোনালোকে চালে দেখা পাইছে যে এই চাৰ্টডাল সম্পূৰ্ণকৈ আহি গৈছে। চ' এনেদৰে আপোনালোকে চাৰ্টটো ক্ৰিয়েট কৰিব পাৰিব, গ্ৰাফটো ক্ৰিয়েট কৰিব পাৰিব আৰু ইনষ্ট্ৰাকশ্যন গোটেইখিনি লিখি পেলাই গোটেইখিনি ছিলেক্ট কৰি আপোনালোকে এনেদৰে কুৱেশ্যন এনচাৰ ছল্ভ কৰিব পাৰিব। আই হোপ আপোনালোকে বুজি পালে। যদি বুজি পোৱা নাই ভালদৰে আকৌ এবাৰ ভিডিঅ'টো চাব। চ' আজিৰ কাৰণে ইমানেই আছিলে। নেক্সট ভিডিঅ'ত